উজনীত নামনিৰ বিধায়কৰ দল, নামফাকে গাঁৱত সৰ্বদলীয় বিধায়কৰ দল, চাংঘৰত বহি পাতিলে মনৰ কথা, জুতি ল'লে খৰিকাত দিয়া মাছ মাংস, নাহৰকটীয়াৰ বৌদ্ধ ধৰ্মাৱলম্বী নামফাকে গাঁৱত উপস্থিত হৈ বৌদ্ধ বিহাৰত পূজা অৰ্চনাত অংশ লয় সৰ্বদলীয় বিধায়কৰ দলে। নাইফাকে জনগোষ্ঠীৰ পৰম্পৰাগত গামোচা আৰু স্মাৰকেৰে উষ্ম আদৰণি জনাই গাঁওবাসীয়ে। বিধায়কৰ দলটোক পৰিভ্ৰমণ কৰাৰ কালচোৱাত গাঁওখনৰ পৰিৱেশ, তেওঁলোকৰ সাজপাৰ, ভাষা, সংস্কৃতি, গ্ৰন্থাগাৰ আদিও পৰিদৰ্শন কৰে। নাইফাকে লোকসকলে নদীৰ পাৰত চাংঘৰ সাজি বসবাস কৰা প্ৰণালীক স্বচক্ষে প্ৰত্যক্ষ কৰি আপ্লুত হৈ পৰে বিধায়কৰ দলটো। 1850 চনতে টাইসকল ইয়ালৈ আহিছিল আৰু আমাৰ অসমীয়া মানুহে আমি এটা খুব আচৰিত লাগিল, তেখেতসকলৰ নিজা ভাষা এটা ইয়াত আছে, তেওঁলোকে নিজা ভাষা নিজা সংস্কৃতি আছে ধৰি ৰাখিব পাৰিছে, আমাৰ ভাল লাগিছে। অনাগত দিনত এই জাতিটোক কেনেকৈ আমি অসমৰ মানদণ্ড অসমৰ মানচিত্ৰত আমি এটা ৰাখিব পাৰোঁ, তেওঁলোকক জীয়াই ৰাখিব পাৰোঁ, তাৰে আমি পৰিকল্পনা হাতত লৈছোঁ এই বুঢ়ীদিহিং পাৰত নদীৰ পাৰত তেখেতসকলৰ জনবসতি। বিধায়কৰ দলটোৱে টাইফাকে জনগোষ্ঠীৰ পৰম্পৰাগত খাদ্য টোপোলা ভাত, টেঙা মাছ, খৰিকাত দিয়া মাছ আৰু মাংস, উৰিয়াম পাতেৰে তৈয়াৰ কৰা বাদামৰ চাটনি আদিৰো জুতি লয়। গাহৰি, মাংস, তাৰপিছত মাছ পোৰা, ঢেকীয়া, টেঙা, সকলো মানে খুব ধুনীয়া চাংঘৰত আমি খাদ্য খালোঁ। এনেকুৱা খাদ্য সামগ্ৰী মই কেতিয়াও খোৱা নাছিলোঁ আৰু আমাৰ বিশেষকৈ ল'ৰা ছোৱালীৰ আমি এনেকুৱা চাংঘৰত দেখিবলৈ পোৱা নাছিলোঁ খাদ্য সামগ্ৰী। আজি উপভোগ কৰিলোঁ আৰু আমি সঁচাই আনন্দিত হৈছোঁ আৰু আমি তাই মাসকলৰ লগত আমি বহুত দেৰি কথা পাতিলোঁ। উল্লেখ্য যে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ পৰিকল্পনা আৰু অসম বিধানসভাৰ অধ্যক্ষৰ নিৰ্দেশক্ৰমে নামনি অসমৰ মুঠ 6 বিধায়কে ভ্ৰমণ কৰি আছে উজনি অসম। সৰ্বদলীয় বিধায়কৰ দলটোত আছে কমলপুৰৰ বিধায়ক দিগন্ত কলিতা, পলাশবাৰীৰ বিধায়ক হেমাংগ ঠাকুৰীয়া, সৰভোগৰ বিধায়ক মনোৰঞ্জন তালুকদাৰ, বৰমাৰ বিধায়ক ভূপেন বড়ো, উদৰবন্দৰ মিহিৰকান্তি সুং আৰু বৰপেটাৰ বিধায়ক আব্দুল ৰহিম আহমেদ। অঞ্চলটো পৰিভ্ৰমণ কৰাৰ অন্তত টাই জনগোষ্ঠীটোৰ ভাষা সংস্কৃতিক বিশ্ব দৰবাৰত পৰিচয় কৰাই দিয়াৰ ক্ষেত্ৰত বিশেষ ভূমিকা ল'ব বুলি